নমস্কাৰ বন্ধু বান্ধৱীসকল, আৰ জে জব ইনফো ইউটিউব চেনেলটোলৈ মই ৰাজাই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আগৰ দৰে আজিও কেইটামান প্ৰশ্ন লৈ আহিছোঁ আপোনালোকৰ কাৰণে। আশা কৰোঁ প্ৰশ্নসমূহ চাই আপোনালোকে ভাল পাব। যদিহে আপুনি ইয়াৰ আগৰ পাৰ্টটো চোৱা নাই, ভিডিঅ' তলত ডেছক্ৰিপশ্যনত ইয়াৰ লিংকটো দি ৰাখিম, তাত গৈ আপোনালোকে ভিডিঅ'টো চাই ল'ব পাৰিব। ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাব বুলি আশা কৰিলোঁ। আহক আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমাৰ প্ৰথম প্ৰশ্নটো হৈছে, বাহি আলোচনীখন প্ৰথম কেতিয়া প্ৰকাশ হৈছিল? আৰু ইয়াৰ অপশ্যনসমূহ হৈছে 1909 চনত, 1907 চনত, 1930 চনত আৰু 1912 চনত। কুৱেশ্যনটো চাই আপোনালোকে মনতে ইয়াৰ এনচাৰ দিবৰ কাৰণে চেষ্টা কৰিব। এই কুৱেশ্যনটি এনচাৰ হ'ব 1909 চনত। 1831 শতকৰ আঘোণ মাহ অৰ্থাৎ 1909 চনত নৱেম্বৰ মাহত লক্ষ্মীনাথ বেজবৰুৱা সম্পাদনত বাহি আলোচনী প্ৰথম বছৰৰ প্ৰথম সংখ্যা প্ৰকাশ হৈছিল। খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, মনত ৰাখিব। তাৰ পাছৰ প্ৰশ্নত আগবাঢ়িছোঁ, কুৱেশ্যন নম্বৰ 2। প্ৰথম অসমীয়া নাটকখনৰ নাম কি আছিল? ইয়াৰ অপশ্যনসমূহ হৈছে কাৰেঙৰ লিগিৰি, শিশুলীলা, চিহ্নযাত্ৰা আৰু ৰুক্মিণী হৰণ। আৰু ইয়াৰ উত্তৰ হৈছে চিহ্নযাত্ৰা। চিহ্নযাত্ৰা হৈছে 1468 চনৰ অসমৰ মঞ্চস্থ হোৱা প্ৰথম ভাওনা বা অংকীয়া নাট। ইয়াতেই শংকৰদেৱে সাত বৈকুণ্ঠ পাঠ আঁকি লক্ষ্মীসহ বিষ্ণুৰ সাতজন পৰিষদৰো প্ৰৱেশ ঘটাইছিল। মূলতে ধৰ্ম প্ৰচাৰৰ বাবে মঞ্চস্থ হোৱা চিহ্নযাত্ৰাই অসমত ভাওনা বা অংকীয়া নাট অভিনয়ৰ বাট মুকলি কৰে। এয়া আছিলে চিহ্নযাত্ৰা। ইমানখিনিলৈকে যদিহে ভিডিঅ'টো চাই আছে, ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক, এনেধৰণৰ কুৱেশ্যনসমূহ আগন্তুক ভিডিঅ'সমূহত পাই থাকিব। তাৰ পাছৰ প্ৰশ্নত আগবাঢ়োঁ, কুৱেশ্যন নম্বৰ 3। চুৰধৰা নাটকখন কোনে ৰচনা কৰিছিল? আৰু ইয়াৰ অপশ্যনসমূহ হৈছে শংকৰদেৱ, মাধৱদেৱ, কালিদাস আৰু গোপীনাথ বৰদলৈ। আৰু ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নম্বৰ 6, মাধৱদেৱ। মাধৱদেৱে চৰিত্ৰ পুথিমতে অনুমানিক 1557 খ্ৰীষ্টাব্দৰ ভিতৰত মাধৱদেৱে চুৰধৰা নাটকখন ৰচনা কৰে। চুৰধৰা নাটকখন শ্ৰীকৃষ্ণ বাল্যলীলা বিষয়ে কোৱা হৈছে। যদি আপোনাক সোধে চুৰধৰা নাটকখন কেতিয়া ৰচনা কৰিছিল, তেতিয়াহ'লে ইয়াৰ উত্তৰ হ'ব 1557 খ্ৰীষ্টাব্দত ৰচনা কৰিছিল। তাৰ পাছৰ প্ৰশ্নত আগবাঢ়োঁ, কুৱেশ্যন নম্বৰ 4। বাল্মীকি ৰামায়ণ কোনে অসমীয়ালৈ অনুবাদ কৰিছিল? তাৰ অপশ্যনসমূহ হৈছে মাধৱ কন্দলী, শংকৰদেৱ, লক্ষ্মীনাথ বেজবৰুৱা আৰু মাধৱদেৱ। আৰু ইয়াৰ উত্তৰ হৈছে মাধৱ কন্দলী। মাধৱ কন্দলীয়ে ৰাজ অনুগ্ৰহত উত্তৰ ভাৰতৰ ভিতৰতে প্ৰথম বাল্মীকি ৰামায়ণ অসমীয়ালৈ সপ্তকাণ্ড ৰামায়ণ নামেৰে অনুবাদ কৰিছিল। তাৰ পাছৰ প্ৰশ্নত আগবাঢ়িছোঁ, কুৱেশ্যন নম্বৰ 5। প্ৰথম অসমীয়া ছনেট পুথিখনৰ নাম কি আছিল? ইয়াৰ অপশ্যনসমূহ হৈছে জয়মতী, মালচ, প্ৰিয়তমা চিঠি আৰু বিলাতৰ চিঠি। ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নম্বৰ 6, মালচ। মালচখন ৰচনা কৰিছিল হিতেশ্বৰ বৰবৰুৱাই। হিতেশ্বৰ বৰবৰুৱা এগৰাকী অসমীয়া কবি আৰু বুৰঞ্জীবিদ। জোনাকী আৰু বিজুলী কাকত দুখনৰ জৰিয়তে কবিতা চৰ্চা খোজ পেলোৱা বৰবৰুৱাই ধূপকলি, কমতাপুৰ ধ্বংস, মালচ, চকুলো আদি গ্ৰন্থ প্ৰকাশেৰে খ্যাতি অৰ্জন কৰে। কবিজনৰ পৰিচয়টো আপোনালোকক অলপ কৈ দিছোঁ। তাৰ পাছৰ প্ৰশ্নত আগবাঢ়িছোঁ, কুৱেশ্যন নম্বৰ 6। প্ৰথম অসমীয়া শিশু আলোচনীখনৰ নাম কি? ইয়াৰ অপশ্যনসমূহ হৈছে শিশুলীলা, ল'ৰাবন্ধু, ৰুক্মিণী হৰণ আৰু চকুলো। আৰু ইয়াৰ শুদ্ধটোতো হৈছে ল'ৰাবন্ধু। ল'ৰাবন্ধু আলোচনীখনৰ সম্পাদক হৈছে কৰুণা ভিৰাম বৰুৱা আৰু তেওঁ 1888 চনত ল'ৰাবন্ধু প্ৰকাশ কৰিছিল। মোৰ ভিডিঅ' চাই যদি আপুনি নতুন কিবা এটা শিকিব পাৰিছে, তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম মহিলা আলোচনীখনৰ নাম কি? ইয়াৰ অপশ্যন হৈছে ৰঘুমলা, ঘৰ জেউতি, মিলন আৰু অৰ্ধাংগিনী। ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নম্বৰ 6, ঘৰ জেউতি। 1927 চনত সম্পাদক কমলালয় কাকতিয়ে ঘৰ জেউতি নামৰ প্ৰথম মহিলা আলোচনীখন স্থাপন কৰিছিল। ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, মনত ৰাখিব। তাৰ পাছৰ কুৱেশ্যনটিলৈ আগবাঢ়িছোঁ, কুৱেশ্যন নম্বৰ 8। প্ৰথম অসমীয়া চুটি গল্পটো নাম কি? ইয়াৰ অপশ্যনসমূহ হৈছে সেউতি, সুৰভি, ককা আৰু নাতি ল'ৰা আৰু ৰঘুমলা। ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নম্বৰ 6, সেউতি। সেউতি গল্পটো লক্ষ্মীনাথ বেজবৰুৱাদেৱে ৰচনা কৰিছিল।
নেক্সট কুৱেশ্যন, প্ৰথম অসমীয়া কথা কবিতা ৰচক কোন? ইয়াৰ অপশ্যনসমূহ হৈছে লক্ষ্মীনাথ বেজবৰুৱা, গোপীনাথ বৰদলৈ, যতীন্দ্ৰনাথ দুৱৰা আৰু জ্যোতিপ্ৰসাদ আগৰৱালা। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে যতীন্দ্ৰনাথ দুৱৰা। এইখিনিতে আপোনালোকক যতীন্দ্ৰনাথ দুৱৰাৰ বিষয়ে কিছু কথা জনাই দিছোঁ। যতীন্দ্ৰনাথ দুৱৰাৰ জন্ম হৈছিলে 1892 চনত আৰু মৃত্যু হৈছিলে 1966 চনত। অসমৰ এগৰাকী কবি আৰু সাহিত্যিক আছিল। অসমীয়া সাহিত্যত সাহিত্য একাডেমী বঁটা পোৱা তেওঁ প্ৰথমগৰাকী অসমীয়া সাহিত্যিক। 1955 চনৰ ডিচেম্বৰ মাহত গুৱাহাটীত অনুষ্ঠিত হোৱা অসম সাহিত্য সভাৰ বাৰ্ষিক অধিৱেশনত তেওঁ সভাপতিত্ব কৰিছিল। আজি আমাৰ শেহতী প্ৰশ্নত আগবাঢ়িছোঁ, কুৱেশ্যন নম্বৰ 10। তলৰ কোনগৰাকী মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কন্যা? ইয়াৰ অপশ্যনসমূহ হৈছে মালা, মনু, ভানু আৰু পদ্মা। ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ গ, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কন্যাৰ নাম হৈছে মনু। আজি আমাৰ ভিডিঅ'টোত ইমানেই আছিলে। ভিডিঅ'টো চাইহে যদি ভাল পালে ভিডিঅ'টো এটা লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। মই এনেধৰণৰ ভিডিঅ'সমূহ মোৰ চেনেলত আপলোড কৰি থাকোঁ। আৰু লগতে অসম পুলিচৰ ৰানিং, লং জাপ, চিন আপ এনেধৰণৰ ফিজিকেল ভিডিঅ' মোৰ এই চেনেলতে পাই থাকিব, সেইবাবে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আজিলৈ মই ৰাজাই বিদায় লৈছোঁ। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত। জয় অসম।